অসমৰ মনোৰঞ্জনধৰ্মী চেনেল ৰেঙনি টিভিত বৰ্তমান ৰাধা নামৰ ধাৰাবাহিকখনত অভিনয় কৰি থকা গৌতমৰ প্ৰকৃত নাম কি আৰু তেওঁৰ জীৱনৰ বহুতো নজনা কথা জনাবলৈ চেষ্টা কৰিম। কাৰ সৈতে অভিনেতাজন প্ৰেমৰ সম্পৰ্কত আছে, এই সকলোবোৰ জানিবলৈ অকণো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। অসমৰ এটা জনপ্ৰিয় চেনেল হৈছে ৰেঙনি টিভি, আৰু এই ৰেঙনি টিভিত বৰ্তমান ৰাধা নামৰ এখনি ধাৰাবাহিক সম্প্ৰচাৰিত হৈ আছে, আৰু ধাৰাবাহিকখনত গৌতমৰ চৰিত্ৰত অভিনয় কৰা অভিনেতাজনৰ প্ৰকৃত নাম হ'ল গীতাৰ্থ শৰ্মা। অভিনেতাজনৰ ঘৰ হ'ল লখিমপুৰ জিলাত। গীতাৰ্থ শৰ্মাৰ জন্ম হৈছিল 20 ছেপ্টেম্বৰ তাৰিখে লখিমপুৰ চহৰত। গীতাৰ্থ শৰ্মা এজন অভিনেতা হোৱাৰ উপৰিও এজন মডেল হয়। অভিনয় কৰাৰ আগতে তেওঁ মডেলিং জৰিয়তে খোজ পেলাইছিল, আৰু তাৰ পাছত অসমৰ বহুকেইটা চেনেলৰ ধাৰাবাহিকত অভিনয় কৰাৰ সুযোগ পায়। অভিনেতাজনৰ হবি হৈছে ট্ৰেভেলিং। বন্ধু বান্ধৱীসকল, আপোনালোকে বাৰু জনপ্ৰিয় অভিনেতাজনৰ অভিনয় চাই কেনেকুৱা পাইছে এটা কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।